নমস্কাৰ হেলো ফ্ৰেণ্ডছ, কি খবৰ? কেনে আছে? নিশ্চয় ভালে আছে। ৰেচিঅ' প্ৰপৰ্চনৰ ওপৰত, অনুপাত সমানুপাতৰ ওপৰত বেষ্ট ট্ৰিক, শ্বৰ্টেষ্ট ট্ৰিক, ধামাকা ট্ৰিক দি গৈছোঁ, এইবিলাক আপোনালোকে শিকি আছে, কোনো কথা নাই। এতিয়া ইয়াতে ৰিনুৱেল ট্ৰিক কেইটামানহে আনিব লগা হৈছে। আকৌ কেইটাটো ব্যৱহাৰ কৰিম, নতুনখিনিয়ে ভাল পাব। আগৰখিনিত মই ৰিনুৱেল কৰিছোঁ, ঠিক আছে, ৰিনিউ কৰিছোঁ, সেইকেইটা আপুনি চাব, আপোনাৰ কাৰণে মংগলজনক হ'ব। তো প্ৰথম কুৱেশ্যন কি লিখা আছে, চিনাকি কুৱেশ্যন দেই। যদি এচ টু বিচ টু চি মান থ্ৰী ইজ টু ফ'ৰ ইজ টু ছেভেন হয় আৰু তেন্তে অনুপাত এ প্লাছ বি প্লাছ চি যোগ কৰাৰ পিছত চিৰ লগত অনুপাতটো কি হ'ব সুধিছে। এইটো হৈছে পুৰণা অনুপাত, এইটো হৈছে নতুন অনুপাত। এতিয়া এ বি চি তিনিটা যোগ কৰিব লাগিব, এ মান থ্ৰী, বি মান ফ'ৰ, চি মান ছেভেন, এই হিচাপে আপুনি ডাইৰেক্ট লিখিব পাৰে, নহ'লে কে ধৰি থাকি বহুত দীঘলীয়া এটা প্ৰচেছত যাব লাগিব। তো ঠিক আছে, ইয়াতে প্ৰথম অৱস্থাত তিনিটা যোগ কৰিব লাগে, তিনিটা যোগ কৰিব, তিনি চাৰি সাত, তিনি চাৰি সাত, সাতে সাতে চৈধ্য, ফৰ্টিন হিচাপে আপুনি যোগ কৰি পেলাই পালে অনুপাত হিচাপত চি মানটো লিখিব লাগিব। চি মানটো কিমান দি আছে, ছেভেন হিচাপে দি আছে, জাষ্ট ছেভেন হিচাপে পাতি দিয়ক, কাটা কুটা কৰি দিয়ক, নহ'লে এনেকৈও থাকিব পাৰে, চাব কেতিয়াবা আছে নেকি নাই ন। তো ঠিক আছে, সাতে এই ফৰ্টিনক দুবাৰ যাব, সাতৰ জেগাত ছেভেনৰ জেগাত একো নাথাকিব, থাকিব এটা ওৱান থাকিব, টু ইজ টু ওৱান হিচাপে এনচাৰ পাব, সেই হিচাপে এ অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ। এতিয়া আমাৰ আহিছোঁ এনেকুৱা চিনাকি হয়, যদি এ এছ টু বিছ মান টু ইজ টু থ্ৰী হয়, বিছ টু চি মান ফ'ৰ ইজ টু ফাইভ হয়, এ বি চি তিনিটা অনুপাত কি হ'ব পাৰে সেইটো সুধিছে। কেতিয়াবা এ লগত চি ওলাব দিব পাৰে, দুটা অনুপাতো দিব ওলাব পাৰে, নহ'লে তিনিটা অনুপাতো ওলাব দিব পাৰে। এইবিলাক আমাৰ কৰা প্ৰক্ৰিয়াই, কৰা প্ৰক্ৰিয়াৰ ভিতৰতে মই লিখি আছোঁ, চাৰিটামান প্ৰক্ৰিয়াৰে এইটো কৰি ওলাব পাৰি, ঠিক আছে। তো শ্বৰ্টেষ্ট ট্ৰিকটো কি হ'ব তিনিটাৰ ক্ষেত্ৰত, এই যে অনুপাতটো দূৰে দূৰে পাতিম চাব, এইটো অনুপাতক টু থ্ৰী হিচাপে লিখিব লাগে, এইটো অনুপাতক ফ'ৰ ফাইভ হিচাপে, এই অনুপাত চিনডাল দিব নালাগে আৰু, এনেকৈ হৈ যাব। ইয়াতে আমি তিনিটামান ওলাই দিম, কেনেকৈ, এইটো আমি ট্ৰিক বহু বছৰ আগৰ পৰাই ব্যৱহাৰ কৰি আছোঁ, ঠিক আছে। বছ পাঁচ তিনিগুণ পোন্ধৰ হিচাপে ডাইৰেক্ট চিধা চিধি বহাব, চাৰি দুগুণ আঠ হিচাপে ডাইৰেক্ট বহাব, আৰু তলৰ পৰা ওপৰলৈ এটা মান বহাব, সেইটো লাষ্টত কৰিব, চাৰি তিনিগুণ বাৰ হিচাপে ইয়াতে লিখিব, ইয়াতে অনুপাত চিনডাল দি দিব, হৈ যাব। এই হৈছে আপোনাৰ এ বি চি, এ বি চি হিচাপে এইটো হ'ব আপোনাৰ এনচাৰ। ইয়াৰ মাজতে কয় কি যে এ চি উলিওৱা, হয় এইট আৰু এইটো টুৱেল্ভ ফিফটিন হ'ব, এ চি মান এইট ফিফটিন হিচাপে আপুনি পাই যাব, বচ হৈ গ'ল, দেন আপোনাৰ এনচাৰ আহিব এইটোৱেই, এ চি হিচাপে বেলেগ আহিব বাৰু, ঠিক আছে। কথাটো হৈছে কি, এইটো হ'ল শ্বৰ্টেষ্ট, এতিয়া আমি অকণমান যদি লংগেষ্ট কৰোঁ তেনেকুৱা কেনেকুৱা হ'ব, সেইটো কনচেপ্টটো লাগে কেতিয়াবা ন। তো ঠিক আছে, চাব আপোনাৰ এনেকৈ লাগিব, এ বি বুলি পেলাই এনেকৈ লিখিব, এই হৈছে টু বাই থ্ৰী বুলি পেলাই লিখা আছে, বি চি কেনেকৈ লিখা আছে, বি বাই চি বুলি পেলাই লিখা আছে, ফ'ৰ ইজ টু ফাইভ বুলি পেলাই লিখা আছে। এতিয়া সদায় চিন্তা কৰক, ইয়াতে এ বি চি, এ ছিংগল, বিউ ছিংগল, চিউ ছিংগল, চব ছিংগল ছিংগল, চাওকচোন ইয়াতে বি দুটা দেখা পাই আছোঁ, মানে বি মানটো এটাহে হ'ব লাগিব, সেইটোৱে আপোনাৰ মেইন ফেক্ট, সেইটোৱে আপোনাৰ আচলি কাম, ঠিক আছে। বি মানটো একে হ'ব লাগিব, তেতিয়াই এটা হ'ব বুলি পেলাই ক'ব পৰা যায়। ইয়াতে তিনি আছে, বি মানটো ইয়াত চাৰি আছে, তাৰমানে আপুনি বুজিব লাগিব এই চাৰিটো ইয়াতে পূৰণ, এই তিনিটো ইয়াতে পূৰণ, তাৰমানে চাৰি তিনিগুণ বাৰ, চাৰি তিনিগুণ বাৰ মিলি গৈছে ন। এতিয়া কাম সিজিব, ইয়াত যদি চাৰি পূৰণ কৰিছোঁ ওপৰতো পূৰণ কৰিব লাগিব, ইয়াতে তিনি পূৰণ কৰিলে তলতো পূৰণ কৰিব লাগিব, এইটো নিয়ম শিকি থৈ দিয়াটো ভাল। তো দুই চাৰিগুণ আঠ হিচাপে ইয়াতে লিখোঁ, তলত তিনি চাৰিগুণ বাৰ হিচাপে লিখোঁ, অন্যতে চাৰি তিনিগুণ বাৰ হিচাপে লিখোঁ, পাঁচ তিনিগুণ পোন্ধৰ হিচাপে ইয়াতে লিখোঁ, অৰ্থাৎ এ মান বি মান, বি মান দুটা হিল একে হ'ব, এই দুটা একে হয়, এ বি চি এইট টুৱেল্ভ ফিফটিন, সেই হিচাপে চি অপশ্যনটো এনচাৰ ওলাব। গতিকে শ্বৰ্টেষ্ট ট্ৰিকটোৱে আমি শিকিছোঁ, শ্বৰ্টেষ্ট ট্ৰিকটোৱে আপুনি ব্যৱহাৰ কৰিব, ঠিক আছে। এতিয়া আপোনাৰ এইটো ওলাব আছে, এচ টু বি মান টু ইজ টু থ্ৰী, বি ইজ টু চি মান ফ'ৰ ইজ টু ফাইভ, চি ইজ টু ডি মান ফাইভ ইজ টু নাইন হ'লে এ ডি মান কিমান হ'ব সুধিছে। এইটো কাষে কাষে কথা যে এ আৰু ডি লাগে, এটো এ আছে ইয়াতে ডি আছে, প্ৰথমটো শেষৰটো লাগে, সদায় মন কৰিব, গোটেইখিনি মাল্টিপ্লাই কৰি দিব। অলপ আগত কৰাৰ নিচিনা যদি এ বি বা এনেকৈ যদি মিলাই মিলাই কৰে নহয় অলপ দেৰি লাগি যাব, বহুত দেৰি লাগি যাব। এইটোৱে বেষ্ট ট্ৰিক হয় যিটো আপোনাৰ গোটেইকেইটা পূৰণ কৰিব লাগে, একেটা আগতে কৰিছোঁ, এইবিলাক ৰিনুৱেল নাই, ইয়াত ৰিনুৱেল পিছত পাব, ঠিক আছে। এইটো আপুনি পালেগৈ টু বাই থ্ৰী, গোটেইকেইটা মাল্টিপ্লাই কৰিব দিছোঁ, মাল্টিপ্লাই কৰিলে এ আৰু ডি পোৱা যাব, মই কৈছোঁ পোৱা যাব, চাব। প্ৰথম আমাৰ অনুপাতটো এ বি বুলি পেলাই আখৰেৰে লিখা আছে, ঠিক আছে। নেক্সট বি চি পূৰণ কৰিব দিছোঁ, মই পূৰণ কৰি দিছোঁ, অন্যতে চি ডি বাছ পূৰণ কৰি দিছোঁ, চাব। এইটো বি, ওপৰে বি, তলে বি কাটা গ'ল, চি চি কাটা গ'ল, এ আৰু ডি থাকিলে এচ টু ডি হৈ গ'ল, কামখিনি ইমানখিনি। এতিয়া মানৰ ক্ষেত্ৰত টু বাই থ্ৰী আছে প্ৰথম, দ্বিতীয়তে ফ'ৰ ইজ টু ফাইভ আছে, সেই হিচাপে লিখক, তৃতীয়তে কিমান দিছে ফাইভ ইজ টু নাইন হিচাপে লিখা আছে, ঠিক আছে, হৈ গৈছে। এতিয়া আমি কাটা কুটা কৰাৰ সুবিধা আছে নেকি, কাটি দিওঁ, যদি নাইতো নাই,
অ ঠিক আছে দুই চাইগুণ ওপৰ কাটিব নাই কোডো কাটিব নাই আছে এটো পাঁচ আৰু পাঁচ কাটিব পাৰি আৰু কাটা না যায় দুই চাইগুণ আঠ হিচাপে ওপৰতে লিখিছো তিন সাত গুণ আঠ তিন নগুণ সাতাইশ হিচাপে তল লিখিছো এইট ইজ টু টুৱেণ্টি চেভেন হিচাপে লিখিব লাগিব এইট টুৱেণ্টি চেভেন হিচাপে বি অপশ্যন থকা এনচাৰটো ওলাব শুদ্ধ এনচাৰ আৰু এই কুৱেশ্যনটোত আমি ৰিনুৱেল ট্ৰিকটো ব্যৱহাৰ কৰিম যিটো আপুনি শিকি ভাল পাব চাব ইয়াতে এয়াৰ টু বাই থ্ৰী অফ ইকুৱেল বিৰ চেভেণ্টি ফাইভ পাৰ্চেণ্ট ইকুৱেল চিৰ জিৰ' পইণ্ট ছিক্স বুলি লিখা আছে ইয়াতে এই যে এ এইটো বি এইটো চি এইবিলাক ব্যৱহাৰ নকৰিব নালাগে কৰিব কাৰণে লিখিব ডাইৰেক্ট মানটো লিখিব টু বাই থ্ৰী লিখা আছে সমান আছে দি দিয়ক চেভেণ্টি ফাইভ পাৰ্চেণ্টক আপুনি এই বুলি লিখেনে বাৰু চেভেণ্টি ফাইভ বাই হাণ্ড্ৰেড ওপৰ তলৰ কাটিব পৰা এটা মান আছে সেইটো কি হ'ব পঁচিছ টুৱেণ্টি ফাইভ ইয়াক যাব তিনি বা পঁচিছ ইয়াক যাব চাৰি বা থ্ৰী বাই ফ'ৰ হিচাপে ইয়াতে মানটো পাই গ'লে লিখি দিয়ক ভাল কথা আকৌ সমান চিন আছে দি দিয়ক পইণ্ট ছিক্সৰ অৰ্থ কি ছিক্স বাই টেন বাছ সেইখিনি কথাটো আমি বুজি পাওঁ আকৌ এইটোৱে যদি হৰ্ণ কৰি দিয়ে যে এইটোৱে পোৱা যাব ওপৰ তলে কাটিব পৰা এটা মান আছে দুয়ে কাটিব পাৰি ইয়াকে তিনি বাই যাব ইয়াক পাঁচ বাই যাব থ্ৰী বাই ফাইভ হিচাপে ইয়াতে লিখোঁ ইয়াতে বহুত ধুনীয়াকৈ এই মাজতো ৰাউণ্ড চিন এটা দি ল'ব ঠিক আছে মাজতোক দুবাৰ লিখিব থ্ৰী বাই ফ'ৰ হিচাপে এবাৰ লিখিব আকৌ থ্ৰী বাই ফ'ৰ হিচাপে দ্বিতীয়বাৰ লিখিব শেষত প্ৰথমতে শেষতে মাজতোহে লিখিছোঁ এতিয়া আমাৰ প্ৰথমটো এই মাজতোক হৰ্ণ কৰিব লাগিব ঠিক আছে ঠিক এইটোৱে ইয়াক হৰণ কৰিব লাগিব প্ৰথম এইটোৱে হৰণ কৰি চাওঁ এই ভগ্নাংশটো এই ভগ্নাংশটোক হৰণ কৰাৰ অৰ্থ কি বাৰু ভগ্নাংশই ভগ্নাংশ হৰণ কৰিলেতো মস্কিল এটা বাঢ়ি যায় ঠিক আছে মস্কিলটো আৰু কোনোদিনাখন নহ'ব মই ইয়াতে ঠিয়াং কৰি দিছোঁ যেনে ওৱান বাই টু অক যদি মই থ্ৰী বাই ফ'ৰে হৰণ কৰি দিওঁ ইয়াৰ এনচাৰ কি ওলাব ঠিক আছে ওপৰৰ ভগ্নাংশটো যেনেকৈ আছে তেনেকৈ লিখিব লাগে তলৰ ভগ্নাংশটো এই হৰণ চিনডালক মই পূৰণ কৰি দিলে তলৰ ভগ্নাংশটো উল্টা হৈ যায় ফ'ৰ বাই থ্ৰী হৈ যাব ফ'ৰ বাই থ্ৰী বছ ইমানখিনিয়ে কথা বছ এইটোৱে ইয়াক হৰণ কৰিম ঠিক আছে কাক হৰণ কৰিম এইটো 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 যেনেকৈ আছে তেনেকৈ থাকিব ইয়ে ইয়াক হৰণ কৰিব লাগে আপুনি হৰণ নকৰিব তাৰ কি কৰিছোঁ মই পূৰণ পূৰণ যদি কৰি দিওঁ এই মানটো উল্টা হ'ব এইটোৱে ইয়াক হৰণ কৰিছিলোঁ যিটোৱে হৰণ কৰিব সিহে উল্টা হৈ যায় থ্ৰী বাই টু হৈ যাব বছ এনেকৈ হৈ যাব নেক্সট আকৌ এইটো ইয়াক হৰণ কৰি দিওঁ ঠিক থ্ৰী বাই ফাইভ আছে ফাইভ বাই থ্ৰী বনাই দিব ফাইভ বাই থ্ৰী ইয়াতে পূৰণ চিনটো দি দিব ইয়াতে অনুপাতটো দি দিব মাজতে এটা মান আহিব মাজৰ মানটো কি হ'ব মাজৰ মানটো একো নাথাকিলে যদিও বা এটা এক থাকে কাৰণ থ্ৰী বাই ফ'ৰ গুচি আহিলে থ্ৰী বাই ফ'ৰ গুচিয়ে গ'ল ইয়াত কি থাকিব একো নাথাকিব থাকিব এটা ওৱান থাকিব এতিয়া আমি কেলকুলেশ্যন কৰোঁ তিনি তিনি গুণ ন ইয়াত কাটিব পাৰিনে নোৱাৰি ইয়াত কাটিব পাৰিনে পাৰি কাটি দিলোঁ ওপৰত থাকিলে কিমান নাইন তলত থাকিলে কিমান আঠ অনুপাত ইয়াত কিমান থাকিলে ওৱান থাকিলে পাঁচ থাকিলে এইটো কিমান থাকিলে ফ'ৰ থাকিলে হৈ গৈছে ইমান জংকট আছিলে নহয় এইটো জংকটটো এনেকুৱা সহজ এই আঠটো ইয়াত দি দিয়ক এই আঠটো ইয়াত দিব এই আঠটো ইয়াতো দিব যদি আপুনি চিন্তা কৰে চাৰিটো ইয়াত আনিম চাৰিটো ইয়াতো আনিম একে কথা একে এনচাৰে পাই যাব বঢ়িয়াকৈ পাই যাব ঠিক আছে মই আঠটো ইয়াৰলৈকে লৈ যাম ন থাকি যাব আঠ এগুণ আঠ থাকি যাব বাকীখিনি কৰিবই নালাগে পৰীক্ষা হ'লে চাব নাইন এইট আছে নাই নাইন এইট আছেতো এইটো আছে নহয় ঠিক আছে আঠটো লৈ যাওক এনেকৈ যেতিয়া নেকি মই ফাইভৰ লগত আঠটো বহাই ৰাখিম তলততো চাৰি আছেই চাৰি আঠক দুবাৰ যাব দুই পাঁচ গুণ দহ হিচাপে লিখিব নাইন ইজ টু এইট ইজ টু টেন হিচাপে আপুনি পাব এইটোৱে পাব মানে আপুনি নিজে কৰিব গ'লে মই এইখিনি লেকচাৰ দি ফেকফেকাই থাকিতো বহুতখিনি সময় ৱেষ্ট কৰিছোঁ ৱেষ্ট কৰা নাই বুজিব লাগে কাৰণে এইখিনি কথা ক'ব লগা আছে নিজে কৰিলে বেছি সময় নালাগে ঠিক আছে এইটো কিটিপ শিকিলে বছ হৈ গ'ল কিন্তু সুধিছে এক্স ইজ টু ৱাই মান যদি এইটো হয় এইখিনি মান কিমান হ'ব সুধিছে যোগে কৰিব লাগিব প্ৰথম কথা এক্সৰ ভেলু এইটো ৱাইৰ ভেলু এইটো ইয়াতে বহাই দিওঁ ইয়াতে কিমান দি আছে এইট দি আছে পূৰণ এক্সৰ ভেলু কিমান দিয়া আছে ফাইভ দিয়া আছে ফাইভ দিলোঁ এইটো হ'ল প্লাছ দি দিছোঁ নাইন হৈছে দি দিছোঁ ৱাইৰ ভেলু কিমান দি আছে টু আছে সেই হিচাপে দি দিয়ক বেকেট দি দিয়ক আৰু ইষ্টু দি আছে এইট লিখিছোঁ ইয়াত যদি ফাইভ লিখিছোঁ পুনৰ ইয়াত ফাইভে লিখিম ইয়াতে আছে টু ৱাইৰ ভেলু কিমান দিছিলে ইয়াতে লিখা আছে টু বুলি পেলাই ইয়াতো টু ব্যৱহাৰ কৰিছিলোঁ দি দিছিলোঁ ইয়াতে আঠ পাঁচ গুণ চল্লিছ ন দুগুণ ওঠৰ চল্লিছ আৰু ওঠৰ ফিফটি এইট হিচাপে ইয়াতে লিখি দিওঁ ফিফটি এইট হিচাপে আপুনি পাই গ'ল নেক্সট আঠ পাঁচ গুণ আঠ পাঁচ গুণ চল্লিছ চল্লিছ আৰু ইফালে হৈছে দুই দুগুণ চাৰি ফৰ্টি ফ'ৰ হিচাপে পাই গ'লোঁ এনেকুৱা এটা সংখ্যা কওক যে দুইটাই কাটা যায় সৰু সৰুকৈ কাটিব পাৰিব যেনে দুইৰে যদি মই কাটি দিওঁ দুই দুগুণ দুই নগুণ ওঠৰ হিচাপে যাব আৰু দুই বাইছ হিচাপে যাব টুৱেণ্টি নাইন ইজ টু টুৱেণ্টি টু হিচাপে যাব টুৱেণ্টি নাইন টুৱেণ্টি টু ক'ত দিয়া আছে এইটো দিয়া আছে ঠিক আছে ধৈৰ্য সহকাৰে আগৰটো চাব দেই এইটোতো সহজে হয় বাৰু আগৰটো চাব আগৰটো কামত কিন্তু যদি এ বিৰ অনুপাত থ্ৰী ইজ টু ফ'ৰ হয় বি চি অনুপাতটো যদি ইমান হয় এ আৰু চি কিমান হ'ব সেই তেতিয়া কৰাৰ নিচিনা একে হ'ব এ আৰু চি লাগে এ আৰু যদি চি লাগে জাষ্ট পূৰণ কৰি দিব
ঠিক আছে প্রথমটো আৰু লাষ্টটোহে লাগে এ বি বি সি প্রথমটো লাষ্টটো লাগে এটা পূৰণ কৰি দিব ঠিক আছে পূৰণ কৰা এটোৱে পদ্ধতি 3/4 লিখিছো পূৰণ এটো 12/13 সারিয়া কে বাজাব 3 বাজাব 3 × 9 আর টলর কিমান 13 9/13 হিসাবে পাব 9/13 হিসাবে বি অপশন থকা অ্যানসারটো ওলাব বস ইমানখিনি সিম্পল বস হৈ গল এবাৰ লিখিছে যে এটা বাকসৰ মাত্র 1 টকিয়া আৰু 50 পয়সা মূল্যৰ 210টা মুদ্রা থাকে মুদ্রা সংখ্যা দিয়া আছে আগতে এনেকুৱা কুৱেশ্চন পাইছিল টকাহে দিয়া আছে নিজ নিজ মানৰ অনুপাত 13:11 1 টকিয়া মুদ্রাৰ সংখ্যা কিমান এটা অনুপাত দিয়া আছে 13:11 এটো অনুপাতটোক ডাইৰেক্ট এটা মান তৈয়াৰ কৰিব কাৰণে আপুনি কি লিখিব তাত এক্স ওয়াই কিবা এটা কনষ্টেণ্ট মান ধ্ৰুৱক মান ধৰি ল'ব অজ্ঞাত মান এটা ধৰি ল'ব যেনে এটো 13x এটো হৈছে 11x ঠিক আছে ইহন দুটা যোগ কৰিলে এটো মুদ্রা লাগে গল বুলি ধৰি লওক প্ৰকৃত মুদ্রা হোৱা নাই বাৰু এতিয়া তো 13x ৰ লগতে মই 11x কি কৰি দিম যোগ কৰি দিব লাগিব যোগ কৰিলে কিমানটা পোৱা যায় 210টা পোৱা যায় এটা শুদ্ধ হৈছেনে শুদ্ধ হোৱাই নাই কাৰণ ইয়াতে এটকীয়া 50 পয়সা বুলি পেলাই এটা ৰেচিঅ' মান এনেকৈ তৈয়াৰ কৰিব লাগিব কাৰণ মুদ্রাহে দে এইটো টকা নহয় টকা হিচাপটো অলপ বেলেগ ধৰণৰ মুদ্রাৰ লগত তুলনা কৰাটো অলপ বেলেগ ধৰণৰ হয় ঠিক আছে 1 টকা 50 পয়সা 1 ৰুপি বুলি পেলাই দিছোঁ 50 পয়সা বুলি পেলাই দিছোঁ মুদ্রা সংখ্যা অলপ বঢ়িছে এইটো হ'ল মুদ্রাহে কিন্তু এনেকুৱা ক্ষেত্ৰত চাব 1 টকা এইটো হৈছে 50 পয়সা ৰেচিঅ' অনুপাত কেইটাৰ কি হয় ইউনিট আমাৰ এককেইটা একে হ'ব লাগে ই যদি পইচা হয় ইউ একে হ'ব লাগিব ই যদি ৰুপিজ হয় ইউ ৰুপিজ হ'ব লাগিব এতিয়া এনেকুৱাকৈ আপুনি এটা মান পূৰণ কৰিম ওপৰে বা তলে একে হয় চাব ইয়াত হৈছে 1 টকীয়া ঠিক আছে 50 পইচাক মই 1 টকা বনাম ওপৰে তলে ছেইম হ'ব লাগিব মানে 50 পইচাক 1 টকা বনাবৰ কাৰণে আপুনি কি পূৰণ কৰিব 2 পূৰণ কৰিব লাগিব 2 × 50 = 100 পয়সা 1 টকা থাকে এইটো হেই আপোনাৰ কারেক্ট হিচাপটো কথাটো বুজি পালো আমি ইয়াতে 1 এটা পূৰণ কৰি দিম 1 টকা হিচাপত ইয়াতে আমি পূৰণ কৰি দিম কিমান 2 হিচাপে এনেকা হৈ গৈছে 1 টকীয়া মুদ্রা এটা 50 পয়সা মুদ্রা দুটা এনেহেন 13 লগত x 13x 11 লগত 2 22 হিচাপে আহি গল এই হৈছে 210 হিচাপে আহি যাব 13টা আৰু 22টা টোটেল 35টা এক্স আহি যাব এই 210 হিচাপে মই ইয়াতে লিখি দিলোঁ 35 210ক কেইবাৰ যাব ডাইৰেক্ট কাটা যাব 35 210ক 6 বাৰ যাব এনেকুৱা এটা সংখ্যা পালোঁ যে 6ই যায় আপোনাক কি ওলাবছে শেষত এটকীয়া মুদ্রা বুলি কওঁতে 13x বুলি লিখা আছিলে ঠিক আছে আপুনি 13x হিচাপে ইয়াতে দি দিব এইটো 13x এটকীয়া মুদ্রা ওলালোঁ 13 আৰু এক্সৰ মান কিমান পালোঁ 6 হিচাপে পালোঁ 13 লগত 6 × 78 হিচাপে পোৱা যায় 78 হিচাপে আপোনাৰ ক'ত দি আছে ডি অপশ্যন থকা এনচাৰটো ওলাই আছে গতিকে এই ধৰণৰ এইটো মুদ্রা ওলোৱাটো আৰু মুদ্রা দিয়া আছে মুঠ মুদ্রা দিয়া আছে আৰু কেতিয়াবা মুঠ টকা দিয়া আছে একে বস্তু অকণমান বেলেগ ঠিক আছে তেনেকুৱা কুৱেশ্যন পালে আমি কৰিম ইয়াৰ পিছত কি দিছে চাব যে দুটা সংখ্যাৰ অনুপাত 4:5 সিহঁতৰ এল চি এম 180 সহজ নহয় কিন্তু সহজো হয় তো সৰু সংখ্যাটো কিমান খুব ধুনীয়া আপোনাৰ কি দিয়া আছে এল চি এম কি দিয়া আছে এল চি এম এনেকৈ লিখিব এল লিখিলেও হ'ব সহজকৈ লিখিব এল বুলি লিখিব এল চি এম লিখি থাকোঁতে সময় লাগিব তো এল চি এম বুলি কওঁতে আপুনি এইটো কথা বুজিব পাব লাগিব যে কমন ভেলুটো আহিব লাগিব কমন ভেলুটো আহে কমন কমন বুলি দিছোঁ আৰু লগতে বাকী যিমান নাম্বাৰ আছে সব নাম্বাৰ্ছ আহিব ঠিক আছে কমন ভেলুটো আহিব লাগিব আৰু যিমান নাম্বাৰ আছে সব আহিব ইকুৱেল টু 180 হ'ব ঠিক আছে এল চি এমৰ কথাটোৱে তেনেকুৱা মই কথাটো বুজাই দি আছোঁ চাব কমন ভেলু ঠিক আছে সংখ্যা দুটা সচৰাচৰতে ইয়াতে আছে অনুপাতত দিয়া আছে মই সংখ্যা এটা ৰূপ দিম যে ধ্ৰুৱক এটা লিখি লওঁ 4x 5x হিচাপে আপোনাৰ 4x এটা দিয়া আছে আৰু এটা কিমান 5x দিয়া আছে ইয়াতে এটা কমন মান দিয়া আছে সেই কমন মানটো কি ইয়াত এক্স আছে ইয়াত এক্স আছে সেই হিচাপে এক্সটো আপুনি ইয়াতো কমন মানটো লিখিব লাগিব নাম্বাৰ বুলি কওঁতে 4 আৰু 5 আছে একেলগে 4 5 এইটো পূৰণ কৰিব লাগে পূৰণ শব্দটো নাহিল বাৰু ইয়াতে আৰু ঠিক আছে 4 × 5 = 20 হিচাপে ইয়াতে লিখি দিব লাগে আৰু এই হৈছে 180 বছ ইমানখিনি কথা এইটোৱে ভেজাল আছিলে এতিয়া চাওঁ এইটো 0 কাটাই যাব 2 × 18 = 9 বাৰ যাব এক্সৰ ভেলু পালোঁগৈ আমি 9 এতিয়া আমাৰ এক্সৰ ভেলু কিমান আহিছে 9 কি লাগে আপোনাক সৰু সংখ্যাটো সৰুটো এইটোৱে হয় ঠিক আছে এইটো হৈছে 4 এক্সৰ ভেলু কিমান গৈ পালোঁ 9 sin/36 হিচাপে এনচাৰ পোৱা যাব ক'ত দি আছে চি অপশ্যন থকা এনচাৰটো দি আছে শুদ্ধ এনচাৰ গতিকে এই ধৰণৰ আছিলে কুৱেশ্যনটোৰ এনচাৰ আৰু এই কুৱেশ্যনটোত চাওক এ বি চিৰ দৰমহা 1:3:4 অনুপাতত আছে
এটো দৰমহা নহয় অনুপাতত দিয়া আছে দৰমহা বনাব পাৰি এক্স ধৰি লবলে দৰমহা বনাব পাৰে দহ ধৰি বোলে দৰমহা দিব পাৰে যিকেইটা আহিব কমন ভেলু সেই গোটেইকেইটা চেম হ'ব লাগে ইয়াত যদি এশ ধৰে গোটেইকেইটাত এশ হ'ব এক্স ধৰিলে গোটেইকেইটা এক্স হ'ব যদিহে দৰমহা ক্ৰমে ফাইভ পাৰ্চেণ্ট টেন পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট বৃদ্ধি হয় তেন্তে বৃদ্ধি হোৱাৰ দৰমহা অনুপাতটো কিমান হ'ব আগত আছিলে ওৱান থ্ৰী ফ'ৰ এই টকাটো পায় আপুনি তাৰপিছতে ফাইভ পাৰ্চেণ্ট টেন পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট বৃদ্ধি হ'ল বৃদ্ধি হোৱাৰ পিছত অনুপাতটো কি হ'ল এইটো বুলি পেলাই এতিয়া চাওক ইমান ভাল কথা এক্স ৱাই ধৰিলে বহুত দেৰি লাগি যাব তো এইটো আপুনি কি কৰিব এশ যি কমন যিটো ভেলু সেইটো কনষ্টেণ্ট মান ধ্ৰুৱক পদ বুলি কয় চেম হ'ব লাগে যেনে মই এশ বুলি ক'লোঁ ঠিক আছে কিমান এশ চবতে ধৰি দিলোঁ এশ এশ একৰ লগত এশ পূৰণ এশই হ'ব একৰ লগত এক্স পূৰণ এক্সেই হ'ব তিনিৰ লগত এক্স পূৰণ থ্ৰী এক্স ফ'ৰ লগত এক্স পূৰণ ফ'ৰ এক্স এক্স নকৈ মই হাণ্ড্ৰেড বুলি কৈছোঁ এইটো সহজ হয় মূল কিমান হাণ্ড্ৰেড ঠিক আছে মূল কিমান তিনিৰ লগত এশ পূৰণ কৰিলে তিনিশ ঠিক আছে চাৰিৰ লগত এশ পূৰণ কৰিলে কিমান চাৰিশ তেখেতে দৰমহা পায় বুলি ধৰি লৈছোঁ এশ টকা তিনিশ টকা চাৰিশ টকা হৈ গৈছে ক্লিয়াৰ এতিয়া আমি বৃদ্ধি কৰি দিম কৈছে কি এ নামৰ ব্যক্তিকেইজনে এশ টকা পাইছিলে পাঁচ শতাংশ বৃদ্ধি কৰি দিয়া এশ টকাত পাঁচ টকা বঢ়াই দিয়া মানে এশ পাঁচ টকা হৈ গ'লেতো চিধা চিধি এনচাৰ ওলালে তথাপিতো এটা বস্তু শিকিব লগা থাকে বৃদ্ধি এশটো আপুনি দুবাৰ লিখিব এইটো মুখতে ওলাই তথাপিতো কৈছোঁ তিনি তিনিশটো দুবাৰ লিখিব বৃদ্ধিয়ে বা হ্ৰাসে হওক দুবাৰ লিখিবৰ কাৰণে নাপাহৰিব ঠিক আছে এইটো কিমান চাৰিশ আছে চাৰিশ মই দি দিলোঁ এতিয়া পাৰ্চেণ্টেজটো কিমান বৃদ্ধি পাইছে ফাইভ পাৰ্চেণ্ট বৃদ্ধি পাইছে ফাইভ পাৰ্চেণ্টটো আপুনি ইয়াতহে লিখিব ক'ত লিখিব ইয়াত ফাইভ বাই হাণ্ড্ৰেড হিচাপে লিখিব আগৰটোত নলগাব আগৰটো লগালে ভেজাল আহে ইয়াত বা ভেজাল নাই কাৰণ প্লাছ কাৰণে ভেজাল নাই মাইনাছ থাকিলে বহুত ভেজাল আহিব যাৰ কাৰণে মই পিছততে বহাব দিওঁ তাৰপিছত টেন পাৰ্চেণ্ট আহিছে ইয়াতে টেন বাই হাণ্ড্ৰেড ইয়াত তাৰপিছতে কিমান আছে ফিফটিন পাৰ্চেণ্ট ফিফটিন বাই হাণ্ড্ৰেড বুলি পেলাই ইয়াতে লিখি দিলোঁ ঠিক আছে এইটো হাণ্ড্ৰেড এইটো হাণ্ড্ৰেড কাটাই গ'লোঁ এশ আৰু পাঁচ এশ পাঁচ হিচাপে প্ৰথম দৰমহা পাই গ'লোঁ ঠিক আছে তিনিশ এইটো চাওঁ জিৰ' জিৰ' কাট গ'ল জিৰ' জিৰ' কাটি দিলোঁ থাৰ্টি হিচাপে থাকিলে এইটো তিনিশ তিনিশ যোগ থাৰ্টি থ্ৰী থাৰ্টি হিচাপে পাই গ'লোঁ হৈ গৈছে এতিয়া চাওঁ এইটো জিৰ' কাটাই গ'ল ওপৰ তলে আৰু এটা জিৰ' কাটি দিলোঁ চাৰি পোন্ধৰ গুণ ষাঠি চাৰিশ যোগ ষাঠি চাৰিশ ষাঠি ফ'ৰ ছিক্সটি হিচাপে পাই গ'লোঁ এইকেইটাৰে এটা অনুপাত সৃষ্টি কৰিব ঠিক আছে সেই অনুপাতটো কিমান হ'ব ওৱান জিৰ' ফাইভ ইজ টু দিয়া আছে আপোনাৰ থ্ৰী থ্ৰী জিৰ' হিচাপে দিয়া আছে আৰু তদুপৰি কিমান দিছে ফ'ৰ ছিক্সটি হিচাপে দিয়া আছে এনেকুৱা এটা সংখ্যা কওক গোটেইকেইটাকে কাটিছে ফাইভেৰে যাব এই সংখ্যাটো ফাইভ দেখিছোঁ ফাইভেৰে যোৱা এটা আশংকা কৰিব পাৰি জিৰ'কো আপোনাৰ ফাইভেৰে যায় যাৰ কাৰণে ফাইভ ল'ব পাৰি পাঁচ দুগুণ দহ পাঁচ এগুণ পাঁচ টুৱেণ্টি ওৱান আছে টুৱেণ্টি ওৱান ক'ত দি আছে বাহ দুটা দি আছে এই দুটাৰ ভিতৰতে এটা শুদ্ধ হ'ব ঠিক আছে পাঁচেই গ'ল পাঁচ ছয় গুণ ত্ৰিছ পাঁচ ছয় গুণ ত্ৰিছ টুৱেণ্টি ওৱান ছিক্সটি ছিক্স ক'ত দি আছে টুৱেণ্টি ওৱান ছিক্সটি ছিক্স বাহ এইটোলৈকে মিলা আছে এতিয়া মিলা নাই পাঁচে যাব পাঁচ নগুণ পঞ্চল্লিছ নাইন হিচাপে ক'ত দি আছে অঁ বাহ ইয়াতো মিলোৱা আছে ইমানখিনি মিলাবই নোৱাৰি ঠিক আছে ইয়াত থাকিলে এক আৰু শূন্য দহ পাঁচ দুগুণ দহ তাৰমানে এবাৰ ক'ত যাব নহয় জানো চি অপশ্যন থকা এনচাৰটো ওলাব টুৱেণ্টি ওৱান ছিক্সটি ছিক্স নাইণ্টি টু গতিকে এই ধৰণৰ আছিলে এই টাইপৰ কুৱেশ্যনবিলাক কৰিলে ভাল লাগে কৰি ভাল পাব যদি এৰ দুগুণ বিৰ তিনিগুণৰ সমানৰ লগত চিৰ চাৰিগুণৰ সমান অনুপাত থাকে সমান হয় এছ টু বিছ টু মান কিমান হ'ব তেতিয়া চাওক মই তেতিয়া কৈছোঁ এৰ দুগুণ বুলি পেলাই এনেকৈ কোৱা যায় বিৰ তিনিগুণৰ সমান বিৰ তিনিগুণৰ কি হ'ব সমান হ'ব এনেকৈ হ'ব তাৰ লগত চিৰ চাৰিগুণৰ সমান হ'ব চিৰ চাৰিগুণৰ সমান হ'ব এইটো চি দিলোঁ এইটো চাৰিগুণৰ সমান হয় ইমান এটা মুস্কিল হৈ যায় হয়নে তেতিয়া মই কি কৈছিলোঁ এইবিলাক আঁতৰাই ল'ব দিছিলোঁ এইবিলাক আঁতৰাই ল'ব দিছিলোঁ এইবিলাক আঁতৰাই ল'ব দিছিলোঁ বছ মাজৰ মানটোক মই দুবাৰ লিখিব দিছিলোঁ ঠিক আছে মাজৰ মানটোক মই দুবাৰ লিখিছিলোঁ এইটো তিনি এবাৰ লিখিছোঁ ইয়াতো তিনি লিখিছোঁ হৈ গৈছে এইটোৱে ইয়াক হৰণ কৰিব লাগে এইটোৱে যদি ইয়াক হৰণ কৰি দিওঁ কিমান আহিব থ্ৰী বাই টু হৰণ কৰি দিলে কিমান আহিব থ্ৰী বাই টু তাৰমানে হৰণ কৰি দিলোঁ ইয়াতো ভেজাল নাই হৰণ কৰিব লাগে এইটোক ইয়াক হৰণ কৰিব লাগে ঠিক আছে চাৰিয়ে তিনি হৰণ কৰিব লাগিব এইটো ক্ষেত্ৰত এইটো মই হৰণ কৰি দিলোঁ হৈ গৈছে এতিয়া আমাৰ ইয়াত কি থাকিব তেতিয়া কোৱা অনুসৰি যে ওৱান এটা থাকিব তিনিটো আঁতৰিলেই সেইটো কাৰণে ইয়াৰ জেগাত কি থাকিব এটা ওৱান থাকিব এই দুইটোকে আঁতৰাই দিয়ক বা এই চাৰিটোকে আঁতৰাই দিয়ক আপোনাৰ কথা ঠিক আছে মই ডাঙৰ সংখ্যাটো আঁতৰাই ভাল পাম সদায় ডাঙৰটোকে টাচ কৰিব চাৰিটো ইয়াতো আহিব চাৰিটো ইয়াতো আহিব চাৰিটো যদি ইয়াত আহে তিনি চাৰিগুণ বাৰ হিচাপে লিখোঁ তলৰ দুই তলতে আছে চাৰিটো যদি ইয়াত আহে এইটো চাৰি হিচাপে আহিব তাৰপিছত এইটো তিনি ইয়াতে থাকি যাব
হয়ে গেছে দুয়ে বারো কেবা যাব সব যাব সিক্স ইজ টু ফোর ইজ টু থ্রি হিসাবে এনসার পাব সিক্স ফোর হিসাবে ডি অপশন থাকা এনসারটা পাই যাব শুদ্ধ এনসার আগরটো আসলে একই এটো আসলে একই দুয়ে তিন ঘরণ করবলে সিম্পলকে এটোতো ভগ্নাংশ নহয় ভগ্নাংশলে অকমান ভেজাল থাকে এটো সিধা সিধি তো আমি পালো কি ডি অপশন বেলেগ প্রক্রিয়া করব গেলে আপনি মরব এবার লিখিছে কি চাব যে এটা ক্লাসত লড়াতকৈ ছোৱালীৰ সংখ্যা 20% বেছি হৈ আছে ক্লাসৰ শক্তি 66 মানে গোটেই ছাত্ৰ ছাত্ৰী মিলাই 66 শ্ৰেণীত যদি আৰু চাৰিগৰাকীয়ে ছোৱালীৰ নামভৰ্তি কৰি দিয়া যায় ল'ৰাৰ সংখ্যা আৰু লগতে ছোৱালীৰ সংখ্যা অনুপাত কিমান হ'ব সুধিছে তো ইয়াতে সৰু এটা আমাৰ কণ্ডিশ্যন ৰাখিছে ল'ৰাতকৈ ছোৱালীৰ সংখ্যা 20% বেছি আপুনি 100 বুলি ধৰি ল'ব পাৰে 100 ধৰিলে অকণমান ভেজাল এটা আহে সেইটো নধৰিও এক্স ৱাই কিবা এটা ধৰোঁ এক্স বুলি ধৰিম কাক ধৰিব ল'ৰাক ধৰিবনে ছোৱালীক ধৰিব এটা কণ্ডিশ্যন এই যে ল'ৰাতকৈ লিখা আছে ছোৱালীতকৈ থাকে সদায় সেই মানটোকে ধৰিব ইয়াত লিখা আছে ল'ৰাতকৈ ল'ৰাকে আপুনি এক্স ৱাই কিবা এটা ধৰক ঠিক আছে ল'ৰাক মই কি ধৰিম এক্স বুলি পেলাই ধৰিম ছোৱালী কিমান হ'ব ছোৱালী যদি হ'ব লগা হয়তেন হয় 20% বেছি হ'ব লাগিব এশত যদি 20 বাঢ়ি যায় 120 হ'ব এশত এশত 20 বাঢ়ি গ'লে 120 হ'ব আৰু ইয়াতে ল'ৰাটো কিমান এক্স হিচাপে ইয়াতে দি দিব লাগিব ল'ৰাৰ হিচাপতহে আপোনাৰ ছোৱালীটো 20% বেছি গতিকে ল'ৰাটো থাকিবই লাগিব নহ'লে এটা গেৰি পেলাই এটা থাকিব নোৱাৰে এইটো কেলকুলেশ্যন কেনেকুৱা এনেকুৱা আপুনি যদি ইয়াক এক্স বুলি ধৰি লৈছে এইটো কোনোবা এজন ব্যক্তি ইয়াক বহাই দিয়া কিমান বহাব লাগিব 20 বহাব লাগিব 20 বহাই দিলে কোনো হ'ব বোলে ছোৱালী হ'ব বহাব যাওঁতে কমাব যাওঁতে সদায় প্লাছ লিখিম এই মানটো সদায় দুবাৰ লিখে তেতিয়া মই কিবা এটা কাৰণ কৈছিলোঁ কিবা এটা কথা নহয় জানো পাৰ্চেণ্টেজটো ইয়াতে হওক বা ইয়াতে হওক বিশেষকৈ পিছতো দিব দিওঁ মই 20% 20/100 এতিয়া চাওঁ যে মই নাকাটোঁ থাকক এইটো এক্সটো যেনেকৈ আছে থাকক এক্সৰ লগত 20 20x হিচাপে দি দিছোঁ তলৰ 100 তলতে থাকক লখাগু হিচাপে কাম কৰিব এনেকৈ ক্ৰছ কৰিলে হ'ব এশৰ লগত এক্স এশটা এক্স প্লাছ 20x আছে এইখিনিতে তলৰ 100 তলতে থাকিব ঠিক আছে আলহী খাব গৈ পেলাই আকৌ একেবাৰে নাযায় এশটা এক্স আৰু 20x 120x ডিভাইডেড 100 এই বস্তুটো মানে এইটো কি হ'ল আপোনাৰ ছোৱালী হৈ গ'ল বয়স এক্স এইটো হৈছে ছোৱালী 20% অহাৰ পিছত 120x/100 ঠিক আছে এইখিনি কথা আমি বুজিব পাৰিছোঁ এতিয়া আমাৰ কি কৈছে মোৰ ছাত্ৰ ছাত্ৰী মিলাই কিমান 66 হ'ব লাগিব এই দুটাক মিলাই দিলে 66 এক্স প্লাছ 120 ইয়াতে কাটা কটা কৰিলে আহোঁ এইটো কাটা যাব 00 কাটা যাব আৰু কাটা যাব দুয়ে কাটা যাব ইয়াক 6 বাৰ যাব ইয়াক যাব 5 বাৰ 6x/5 6x/5 হিচাপে ইয়াতে লিখি দিব পাৰোঁ এইটো x/5 ইকুৱেল টু কিমান 66 ল'ৰা ছোৱালী 66 এই ফাইভক যদি মই আঁতৰাব লগা হয় ইয়াতো আহিব লাগিব ইয়াতো আহিব লাগিব ক্ৰছ হ'ব লাগিব পাঁচৰ লগত এক্স 5x হিচাপে আহি যাব এই 6x য'ত আছে তাতে থাকক পাঁচটো জাষ্ট ইয়াত আহিব 5×6=0 5×6=3 33 এনেকৈ 5×6=11 এক্স হ'ব আহিছে 330 11×30 আমাৰ 30 ঠিক যাব 3 বা 0 কাৰণে 0 লিখিব লাগিব 30 11×30 ঠিক 3 বাৰ গ'ল 0টো লিখি দিছোঁ 30 এক্সৰ ভেলু ওলাই গৈছে কিমান 30 এতিয়া আপোনাক কি লাগে ল'ৰা আৰু ছোৱালী প্ৰথম কথা লাগিব তো এইটো এক্সটো কোন আছিলে ল'ৰা আছিলে ল'ৰা পাই গ'ল ল'ৰা সংখ্যা হৈ গ'লগৈ আপোনাৰ কিমান 30 ছোৱালী কিমান 36 হ'ব কাৰণ দুয়োটাই মিলাই 66 ল'ৰা যদি 30 হৈ যায় ছোৱালী হ'ব আপোনাৰ গৈ পেলাই 36 ঠিক আছে ল'ৰা পাই গ'লোঁ আপোনাৰ 30 এইটো হৈছে ল'ৰা ঠিক আছে ল'ৰা আৰু গাৰ্লছ এনেকৈ দিম আৰু ঠিক আছে এই হৈছে আপোনাৰ 30 হ'ব ই 36 হ'ব কিন্তু কথাটো এনেকৈ কৈছে চাৰিগৰাকী ছোৱালীক নামভৰ্তি কৰাই দিয়া আছিলে 36 আৰু চাৰিগৰাকী নামভৰ্তি কৰি দিলোঁ প্লাছত আহি যাব এনেকুৱা ক্ষেত্ৰত নতুন এটা অনুপাত পোৱা যাব 36×4 40 হিচাপে পোৱা যাব ইমানখিনিতো হিচাপ 00 কাটি দিলোঁ 34 হিচাপে ক'ত দি আছে বি অপশ্যন থকা এনচাৰটো দিয়া আছে তো এই ধৰণৰ এটা সৰু কনচেপ্ট আছিলে বেছি ডাঙৰ নাছিলে ভেজালকৈ বুজিলেতো ভেজালে হ'ব তো আমি এনেধৰণে বুজিলোঁ তাৰ কুৱেশ্যনটো এনচাৰ আছিলে এইটো এবাৰ লিখিছে কি চাব যে 286 ৰুল শক্তি থকা বিদ্যালয় এখনত ল'ৰা আৰু ছোৱালীৰ অনুপাত 8:5 যদি আৰু 22গৰাকী ছোৱালীয়ে বিদ্যালয়ত নামভৰ্তি কৰে দেন ল'ৰা আৰু ছোৱালীৰ অনুপাত কিমান হ'ব সুধিছে 22গৰাকী ছোৱালী ভৰাব লাগে তাৰ আগতোত এটা কণ্ডিশ্যন বেছি আছিলে 20% বঢ়াই দিয়া কথা আছিলে বাট এটা কণ্ডিশ্যন ছেইম ৰাখিছে 22গৰাকী বঢ়াই দিয়া 4গৰাকী বঢ়াই দিয়া এইটো ৰাখিছে ইয়াত পাৰ্চেণ্টেজটো নাই সেইটো কাৰণে এইটো সহজ হ'ব ঠিক আছে টোটেল কিমান 286 টোটেল 286গৰাকী হয় ঠিক আছে 22গৰাকী একদম লাষ্টত ল'ৰা ছোৱালী ওলোৱাৰ পিছতহে দেন আমাৰ কি হ'ব 8:5 আমি প্ৰথমতে খটাম এইটো ল'ৰা এইটো হৈছে ছোৱালী ইয়াকে মই এক্স ধৰি লওঁ 8x
এইটো হৈছে 5x টোটেল এই হৈছে টোটেল 8 আছে 13 টা x হিচাপে লিখু এই হৈছে 286 হিচাপে লিখি দিম 13 এ 286 ক এনেকটা সংখ্যা আছে ডাইরেক্ট কব পৰা যায় বহু সংখ্যা আছে যে 22 বা যাব ঠিক আছে 13 এ 286 ক 22 বা গল x ৰ ভ্যালু কিমান আহিছে 22 আহিছে আপোনাৰ লৰা সোৱালী সংখ্যা লৈ যাব লৰা বুলি কওঁতে আপোনাৰ এটো হৈছে লৰা সোৱালী বুলি কওঁতে এটো হল সোৱালী ঠিক আছে লৰা উলাম 8 লগত পূৰণ হ'ব এটো 8 লগত 22 পূৰণ কৰা লগে লগে 176 হ'ব ঠিক আছে 5 লগত 22 পূৰণ কৰা লগে লগে 110 হিচাপে আহি যাব খেখৰ কৈছে কি লৰা আৰু সোৱালী সংখ্যা উলালে নে বলে উলালে এটা কৈছে যে 22 গৰাকী যোগ কৰি দিয়া সোৱালী ঠিক আছে 22 গৰাকী মই ইয়াতে যোগ কৰি দিছো এটা অনুপাত কিমান হ'ব কেতু একো আছে 176 এৰছে 110 22 টোটেল 132 এতিয়া এটা কথা মন কৰকচোন বাৰু এখনি বস্তু এটা আছে 2 এ 1 এ 3 এটো আৰু এটো সংখ্যা যোগ কৰিলে কি হয় মাজত পোৱা যায় 1 এ 6 এ 7 মাজত পোৱা যায় তাৰ মানে সাইডৰ সংখ্যা দুটা যোগ কৰিলে মাজত পালে বুজা যায় 11 এৰ হৰণ গৈ আছে তাৰ মানে 11 এ আকেবা যাব এই 7 টো আতৰাই দিলে হল 1 আৰু 6 ঠিক আছে ইয়াকেবা যাব 12 বা যাব আৰু কাটিব পাৰি 4 ৰে যাব 4 এক যাব আপোনাৰ 4 বা যাব এক যাব আপোনাৰ 3 বা 4:3 হিচাপে আনসার পোৱা যাব 4:3 কোড দি আছে 4:3 এইটো ডি অপচন থকা আনসারটো দি আছে কৰিকে এই ধৰণে আমি তাক শুদ্ধ কৰি আনসার লাভ পাৰো কৰিকে চিন্তাই নাই এনে কৰক আনসার সহজে লাভ এবা লিখিছে যে দুটা ধনাত্মক সংখ্যাৰ মাজৰ পার্থক্য 10 আৰু ইহঁতৰ মাজৰ অনুপাত 5:3 সংখ্যা দুটাৰ গুণফল বিচাৰক ঠিক আছে পার্থক্য মানে আমি জানো যে মাইনাস ঠিক আছে মাইনাস করিলে রিজাল্ট কিমান পায় 10 কিন্তু সংখ্যা দুটা কত অনুপাতত দিয়া আছে এটো মই 5x এটো 3x কম মাইনাস কৰিব লগা হলে ডাঙৰটো পাহে সৰুটো বিয়োগ হ'ব 5x -3x পাঁচটা পৰা তিনটা গলে দুটা x হিচাপে থাকিব ইকুৱেল কিমান 10 2 এ 10 কেবা যাব 5 বা যাব x ৰ ভ্যালু কিমান 5 ঠিক আছে x ৰ ভ্যালু পোৱাটো আমাৰ মেইন আপোনাক কি কৈছে সংখ্যা দুটা গুণফল বিচাৰক ইয়াতে এটো কি আছে 5x এটো হল 3x ঠিক আছে 5x 3x 5x and 3x এনেকে কব পৰা যায় 5 3 গুণ 15 মই দি দিছো x ৰ ভ্যালু বহাও x ৰ ভ্যালু দুবাৰ বহাব লাগিব বা x স্কোৱাৰ কৰিলে বহাব পাৰি ঠিক আছে x ৰ মান হৈছে 5 দি দিলো x ৰ মান হৈছে 5 দি দিলো 5 পূৰণ 75 75 লগত 5 পূৰণ কৰি দিওক হৈ যাব 5 5 গুণ 5 5 2 5 7 35 2 7 38 375 375 হিচাপে আপুনি আনসার পাব 375 কোড আছে এ অপশন থকা আনসারটো দিয়া আছে কটিকে কিছমান খৰু খৰু কোৱেশ্চন বাট অলপ পাক লগা থাকিব পাৰে হ'ব আমি পাৰিম শিকিলে কি কি চাব এটা পুখুৰীত হাঁহ আৰু বেঙৰ অনুপাত আছিল 37:39 ঠিক আছে পুখুৰীটোৰ গড়ে হাঁহ আৰু বেঙৰ সংখ্যা 152 পুখুৰীটোৰ বেঙৰ সংখ্যা কিমান ওলাব সব ওলাব মই এইটো হাঁহ আৰু বেঙক অনুপাতত যি লিখা আছে মই এটা এক্স দি পেলাই সংখ্যাটো বনাই ল'ব পাৰোঁ এইটো প্ৰথম কথা হৈছে হাঁহৰ সংখ্যা 37x আৰু এইটো হৈছে বেঙৰ সংখ্যা 39x মই প্লাছ কৰি মুঠ হৈ যাব মুঠতে এনেকৈ মিলাই কিমান আছে 152টা আছে কিন্তু এইটো ভুল এইটো কি দি আছে ভুল কিয় সিহঁতে ভুল দিয়া নাই মই ভুল বুলি কৈছোঁ কাৰণ এইটো ওলোৱা হোৱা নাই এইটো গড়ে হাঁহ আৰু বেং এইখিনি বস্তুটো গড়হে এভাৰেজে দিয়া আছে এইখিনিত এভাৰেজ দিয়া আছে এভাৰেজ কেনেকৈ ওলায় এভাৰেজ ওলাবৰ কাৰণে এনেকৈ প্ৰয়োগ কৰা যায় ঠিক আছে এইটো হৈছে এছ ডিভাইডেড এন বুলি কয় ওপৰটো যোগফল হ'ব লাগিব চাম যোগফল টোটেল হৈছে নাম্বাৰ এভাৰেজ কিমান 152 এইটো হৈছে যোগফল এইটো হৈছে যোগফল কৰিলোঁ নাম্বাৰটো ক'ত ইয়াত দুই প্ৰজাতি বস্তু আছিলে হাঁহ আৰু এইটো হৈছে মুৰ্গী গতিকে দুয়েৰে হৰণ কৰিব লাগিব এইখিনি হিচাপ বেলেগ নাই আৰু তো ঠিক আছে 9 7 16 6 3 3 6 1 7 76 এইটো হৈছে এক্স ৰাখি দিলোঁ এই দুইটো ইফালে মাল্টিপ্লাই কৰি দিম হৈ যাব 2 2 গুণ 4 2 15 গুণ 30 304 হিচাপে পোৱা যাব দেন মই এক্স ৰাখি দিওঁ 304 ÷ 76 হিচাপে মই এটা লিখোঁ এতিয়া ওপৰ তলত কাটিব পৰাকৈ এটা মান আছে 4 4 কাটি যাব 4 6 24 4 7 28 2 ঠিক আছে এনেকৈ 4 বা যাব ডাইৰেক্ট পোৱা যায় কিছুমান বস্তু এক্সৰ ভেলু কিমান 4 আপোনাক কি লাগে যে বেঙৰ সংখ্যা কিমান বেংটোতো 39 আছিলে ঠিক আছে বেঙৰ সংখ্যা ওলাব লাগে ফ্ৰক ওলাব লাগে
देन आपना 39x बुली प्ले मय जितु लिखिम 39 लगत 4 टु मय मल्टिप्लाई करि दिम 4 9 गुण 36 6 3 থাকিबो 4 3 गुण 12 3 15 156 हिसाबै आन्सर पवा जाबो बेंगर संख्या किमान 156 क दिएसे से ऑप्शन ठका आन्सर तो दिएसे खुद आन्सर ओथिके पारिबो आहेले पारिबो तो वस्तुखिनि जानिबो लागे कन्सेप्ट जानिबो लागे होइ जाबो एबार कइसे डांगर कथा 2600 टकाक जदि ए बी सी माजन भगाय दिया जाय हिहतर भागर अनुपात 1:1/2 1/3 1/4 हिसाबे पाबो अन्यहते बीए टका हिसाब किमान पाबो अनुपात हिसाबे ठीक आसे अनुपात बी टू होइसे एतु 1/3 किन्तु टका हिसाबे किमान हबो ठीक आसे एतु प्रकृत एटा भग्नांश रूप थका जेतु आमार अनुपात दिआसे एतुक आमी गुटा संख्यात अनुपात बनायलम ठीक आसे केनेके बनुवा जे साबो 1/2 दिया आसे थाकक आरो 1/3 दिया आसे थाकक 1/4 दिया आसे थाकक तल संख्या केटा लखा गोलाबो 2 3 आरो 4 लखा को किमान 12 ठीक आसे केनेके उलालो 2 3 एतु हिसे आपना 4 2 एक जाबो एबार 3 इन ना जाबो नमाम एतु 2 4 जाबो दुबार 2 3 गुण 6 6 3 गुण किमान 12 12 संख्याটো জাস্ট ইয়াত পূৰণ কৰিব লাগে 12 সংখ্যাটো ইয়াত জাস্ট পূৰণ কৰিব ইয়াতো পূৰণ কৰিব সবতে অনুপাত হিচাপে ইয়াতে লিখি দিব 2 12 ক 6 বা যাব 3 12 ক 4 বা যাব 4 12 ক 3 বা যাব ঠিক আছে আমাৰ অনুপাতটো 6 আহিছে 4 আহিছে তাৰ পিছতে 3 আহিছে 643 এনেক এটা আনসার পাইছো এ নহয় জানো বাৰু হ'ব 643 এতিয়া আমাক কি কৈছে 2600 টকা পৰা কোনে লৈ যাব বি এ লৈ যাব এটো 2600 টকাটো মুঠ টকা নহয় জানো মুঠ টকা হয় শর্টকাট এটা রাস্তা দেখাইছো 2600 টকাটো মুঠ টকা হয় হি অনুপাত কেটাক আপুনি মুঠ বনাব লাগিব টোটাল বনাব লাগিব সাইসে 10 হাত নি কিমান 13 13 রে হরণ করিব মুঠক মুঠেরে হরণ করিব পারি মানে এটা একটা শর্টকাট রাস্তা নেক্সট আমি আকো পাটা নিম নহয় গম পাই যাব এটা আপনা কি হর মান লাগে বি মান লাগে বি টু কিন্তু 4 যার কারণে ইয়াতে যাছে তা 4 মাল্টিপ্লাই কই দিলে হয়ে যাব হয়ে গেল আর ঠিক আছে কি করি দিছো মুঠ টকাক মুঠ অঙ্করে হরণ করি দিছো মুঠ টকাক মুঠ অঙ্করে কার টকা লাগে আপনা বি টকা লাগে বস বি মানটো পূরণ কই দিব এ টকা লাগে 6 টো পূরণ কইব সি টকা লাগে 3 টো পূরণ কইব অঙ্ক হিসাবে 6 টা অঙ্ক লৈ যাব 4 টা অঙ্ক লৈ যাব 3 টা অঙ্ক লৈ যাব সেই হিসাবে 4 টা অঙ্ক বি এটো 13 ইয়াক যাব দুবার 2 4 গুণ কিমান 8 8 আৰু ডাবল 0 লগাই দিলে 800 টকা পাই যাব 800 টকা হিসাবে কো দি আছে এ অপশন থকা আনসারটো দি আছে গতিকে এই ধৰণে আমি শর্টকাট কিছমান কৰিব পাৰো বাৰু যে নহওক বনুৱাৰ নবী সকল আমাৰ এই পাৰ্টটো ইমান লৈকে আছে সৰ্বভাৱে অলেখ অলেখ ধন্যবাদ আৰু লাইক কৰা যদি অন্তত লাইকটো কৰিব কাৰণে নাপাহৰিব সৰ্বভাৱে বহুত বহুত ধন্যবাদ